হেল্ল' ষ্টুডেণ্টছ, তোমালোক সকলোকে মোৰ ইউটিউব চেনেল ৱে অফ ইকনমিক্স ষ্টাডিলৈ স্বাগতম জনাইছোঁ। আজি আমি ক্লাছ টুৱেলভৰ পাৰ্ট ওৱান মাইক্ৰ' ইকনমিক্সৰ ফাৰ্ষ্ট চেপ্টাৰটোৰ কেইটামান কনচেপ্টৰ বিষয়ে আলোচনা কৰিম। আমি প্ৰথম কনচেপ্টটো আলোচনা কৰিম, ইকনমিক প্ৰব্লেম মানে কি। এক নম্বৰ কনচেপ্টটো হৈছে ইকনমিক প্ৰব্লেম মানে প্ৰব্লেম মানে কি বা ইকনমিক প্ৰব্লেমৰ মিনিং, যাক অসমীয়াত কোৱা হয় অৰ্থনৈতিক সমস্যা, যাক অসমীয়াত কোৱা হয় অৰ্থনৈতিক সমস্যা বুলিছোঁ। অৰ্থনৈতিক সমস্যা মানে কি, যে আমি সকলোৱে জানো যে মানুহৰ অভাৱবোৰ অসীম, কিন্তু সেই অভাৱ পূৰণৰ উপায়সমূহ সীমিত হয়। মানে সেই অভাৱ পূৰণৰ উপায়সমূহ মানে কিহৰ কথা কৈছে, যে সম্পদসমূহৰ কথা কৈছে, যে সম্পদসমূহ কি হয়, সীমিত হয় বা নাটনি হয় বা দুষ্প্ৰাপ্য হয়। চ' সম্পদসমূহৰ যি দুষ্প্ৰাপ্যতাৰ ফলত এখন অৰ্থনীতিত যিবোৰ সমস্যাৰ সৃষ্টি হয়, সেই সমস্যাবোৰকে অৰ্থনৈতিক সমস্যা বুলি কোৱা হয়। চ' অৰ্থনৈতিক সমস্যা মানে কি বুজি পালা, যে সম্পদসমূহৰ দুষ্প্ৰাপ্যতাৰ কাৰণে বা সম্পদসমূহৰ নাটনিৰ কাৰণে কোনো এখন দেশৰ অৰ্থনীতিত যিবোৰ সমস্যাৰ সৃষ্টি হয়, সেই সমস্যাবোৰকে অৰ্থনৈতিক সমস্যা বুলি কোৱা হয়। এতিয়া অৰ্থনৈতিক সমস্যাসমূহ কি কি কাৰণত হ'ব পাৰে বা অৰ্থনৈতিক সমস্যাৰ কাৰণ, চ' ছেকেণ্ড কনচেপ্টটো হৈছে অৰ্থনৈতিক সমস্যাৰ অৰ্থনৈতিক সমস্যাৰ কাৰণ। চ' অৰ্থনৈতিক সমস্যাৰ কাৰণ বুলি কোৱাৰ লগে লগে আমি মেইনলি দুটা কাৰণৰ কথা ক'ব পাৰোঁ। ফাৰ্ষ্ট, এক নম্বৰ, আমি সকলোৱে জানো যে মানুহৰ অভাৱবোৰ অসীম, যে মানুহৰ অভাৱবোৰ অসীমৰ কাৰণে মানে কি হয়, অৰ্থনৈতিক সমস্যাৰ সৃষ্টি হয়। মানে হিউমেন ৱান্টছ আৰ আনলিমিটেড, মানে মানুহৰ অভাৱবোৰ অসীম। চ' আমি জানিলোঁ যে অৰ্থনৈতিক সমস্যাৰ ফাৰ্ষ্ট কাৰণটো কি, যে মানুহৰ অভাৱবোৰ অসীম, মানে এটা অভাৱৰ পিছত আন এটা অভাৱ ওলাই গৈ থাকে। সেইকাৰণে কি হয়, যে কোনো এখন দেশৰ অৰ্থনীতিত অৰ্থনৈতিক সমস্যাসমূহৰ সৃষ্টি হয়। ছেকেণ্ড কাৰণটো হৈছে সেই অভাৱ পূৰণৰ উপায়সমূহ, মানে সেই সম্পদসমূহ কি হয়, সীমিত হয়। মানে কি, সীমিত সম্পদ, আমি ছেকেণ্ড কাৰণটো লিখিব পাৰোঁ যে সীমিত সম্পদ, মানে কি, লিমিটেড ৰিচোৰ্চেছ। মানে অৰ্থনৈতিক সমস্যা আমি মেইনলি দুটা কাৰণ ক'ব পাৰোঁ, যে এক নম্বৰ হৈছে মানুহৰ অভাৱবোৰ অসীম আৰু দুই নম্বৰটো হৈছে সীমিত সম্পদ। তাৰ বাহিৰে আমি আৰু এটা কাৰণ ক'ব পাৰোঁ, যে সম্পদবোৰৰ বিকল্প ব্যৱহাৰ থাকে। তিনি নম্বৰ কাৰণটো আমি ক'ব পাৰোঁ যে সম্পদবোৰ বিকল্প ব্যৱহাৰযোগ্য। চ' আমি দেখিলোঁ যে এখন দেশৰ অৰ্থনীতি সমস্যাবোৰ বিভিন্ন কাৰণত হ'ব পাৰে। সেই কাৰণবোৰ প্ৰথমটো ক'লোঁ যে মানুহৰ অভাৱবোৰ অসীম, যিহেতু হিউমেন ৱান্টছ আৰ আনলিমিটেড, তাৰ সেইকাৰণে অৰ্থনৈতিক সমস্যাৰ সৃষ্টি হ'ব পাৰে। ছেকেণ্ডটো ক'লোঁ সীমিত সম্পদ, আৰু থাৰ্ডটো ক'লোঁ সম্পদবোৰ বিকল্প ব্যৱহাৰযোগ্য। ঠিক আছে, বুজি পাইছা? তো থাৰ্ড কনচেপ্টটো হৈছে এখন অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যাবোৰ। তিনি নম্বৰ কনচেপ্টটো হৈছে এখন অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যাবোৰ কি কি, অৰ্থনীতি এখনৰ কেন্দ্ৰীয় সমস্যাবোৰ কি কি হ'ব পাৰে, সেইটো ইম্পৰ্টেণ্ট কুৱেশ্যন, সেইটো এক্সামত আহি থাকে। চ' অৰ্থনীতি এখনৰ কেন্দ্ৰীয় সমস্যা বুলি কোৱাৰ লগে লগে আমি মেইনলি তিনিটা সমস্যাৰ কথা ক'ব পাৰোঁ। অৰ্থনীতিখনৰ কেন্দ্ৰীয় সমস্যা বুলি কোৱাৰ লগে লগে মেইনলি আমি তিনিটা সমস্যাৰ কথা ক'ব লাগিব। ফাৰ্ষ্ট সমস্যাটো হৈছে কি উৎপাদন কৰিব আৰু কিমান পৰিমাণৰ উৎপাদন কৰিব। প্ৰথম সমস্যাটো হৈছে অৰ্থনীতি এখনৰ কেন্দ্ৰীয় সমস্যা বুলি ক'লে, প্ৰথম সমস্যাটো হৈছে কি উৎপাদন কৰিব আৰু কিমান পৰিমাণৰ উৎপাদন
কৰিব। এইটো হৈছে এখন অৰ্থনীতিৰ প্ৰধান সমস্যা বা প্ৰথম সমস্যা বুলি আমি ক'ব পাৰোঁ। ইয়াৰ ছেকেণ্ড সমস্যাটো হৈছে দ্ৰব্যবোৰ কেনেকৈ উৎপাদন কৰিব, দ্ৰব্যবোৰ কেনেকৈ উৎপাদন কৰিব। তিনি নম্বৰ সমস্যাটো হৈছে যে দ্ৰব্যবোৰ কাৰ বাবে উৎপাদন কৰিব, দ্ৰব্যবোৰ কাৰ বাবে উৎপাদন কৰিব। চ' এখন অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যাবোৰ হৈছে কি উৎপাদন কৰিব আৰু কিমান পৰিমাণৰ উৎপাদন কৰিব, অৰ্থাৎ অৰ্থনীতি এখনত যে কোনো এটা দ্ৰব্য বা সামগ্ৰী কিমান পৰিমাণে উৎপাদন কৰিব তাৰ সিদ্ধান্ত ল'ব লগা হয়, মানে কি উৎপাদন কৰিব বা কেনেকুৱা ধৰণৰ দ্ৰব্য উৎপাদন কৰিব আৰু কিমান পৰিমাণে উৎপাদন কৰিব, সেইটো এটা হৈছে অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যা। চ' মানে কি উৎপাদন কৰিব, মানে কেনেকুৱা ধৰণৰ সামগ্ৰীবোৰ বেছিকৈ উৎপাদন কৰিব, বিলাসী সামগ্ৰী কৰিবনে নে উপভোক্তাৰ বাবে প্ৰয়োজনীয় যিবিলাক উপভোগ্য দ্ৰব্য সেইবিলাক বেছিকৈ উৎপাদন কৰিব নে মূলধনজাত সামগ্ৰীসমূহ বেছিকৈ উৎপাদন কৰিব, সেইটো হৈছে এখন অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যা। আৰু সেই সামগ্ৰীবোৰ বা মূলধনজাত সামগ্ৰী হওক বা বিলাসী সামগ্ৰী হওক বা উপভোগ্য সামগ্ৰী হওক, সেই সামগ্ৰীসমূহ কিমান পৰিমাণে উৎপাদন কৰিব, সেইটো হৈছে এখন অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যা, মানে কি উৎপাদন কৰিব আৰু কিমান পৰিমাণৰ উৎপাদন কৰিব। চ' অৰ্থনীতিখনৰ আন এটা সমস্যা হৈছে ছেকেণ্ড কেন্দ্ৰীয় সমস্যাটো হৈছে দ্ৰব্যবোৰ কেনেকৈ উৎপাদন কৰিব, মানে দ্ৰব্যবোৰ কেনেকুৱা ধৰণৰ কৌশল প্ৰয়োগ কৰি উৎপাদন কৰিব, মানে সেই দ্ৰব্যবোৰ বেছিকৈ শ্ৰমিক ব্যৱহাৰ কৰি উৎপাদন কৰিব নে মূলধন প্ৰধান যিবিলাক পদ্ধতি মানে মেচিনবোৰ ব্যৱহাৰ কৰি বেছিকৈ উৎপাদন কৰিব, তাৰ ডিচিশ্যনো এখন অৰ্থনীতিত ল'ব লগা হয়। সেইকাৰণে দ্ৰব্যবোৰ কোনটো পদ্ধতি বা কেনেকৈ উৎপাদন কৰিব সেইটো হৈছে এখন অৰ্থনীতিৰ আন এটা কেন্দ্ৰীয় সমস্যা। চ' তিনি নম্বৰটো কেন্দ্ৰীয় সমস্যা হৈছে অৰ্থনীতিবোৰ অৰ্থনীতিখনৰ যে দ্ৰব্যবোৰ কাৰ বাবে উৎপাদন কৰিব, মানে দ্ৰব্যবোৰ নিম্ন শ্ৰেণীৰ লোকৰ বাবে উৎপাদন কৰিব নে উচ্চ শ্ৰেণীৰ লোকৰ বাবে উৎপাদন কৰিব নে মধ্যবিত্ত শ্ৰেণীৰ বাবে উৎপাদন কৰিব, সেইটো হৈছে এখন অৰ্থনীতিৰ আন এটা কেন্দ্ৰীয় সমস্যা। চ' আমি এতিয়ালৈকে তিনিটা কনচেপ্ট শিকিলোঁ যে অৰ্থনৈতিক সমস্যা মানে কি, যে অৰ্থনৈতিক সমস্যা মানে কি, আমি মিনিংটো কি কৈছিলোঁ যে কোনো এখন দেশৰ অৰ্থনীতিত যিবোৰ সমস্যা উদ্ভৱ হয়, মানে সেই সমস্যাবোৰ কিহৰ কাৰণে উদ্ভৱ হয়, যে সম্পদসমূহৰ দুষ্প্ৰাপ্যতাৰ বাবে এখন দেশৰ অৰ্থনীতিত যিবোৰ সমস্যা উদ্ভৱ হয় তাকে অৰ্থনৈতিক সমস্যা বুলি কোৱা হয়। চ' ইকনমিক প্ৰব্লেমৰ মিনিংটো আমি বুজি পালোঁ যে ছেকেণ্ড কনচেপ্টটো আমি চাইছিলোঁ যে অৰ্থনৈতিক সমস্যাবোৰৰ কাৰণ, যে এখন অৰ্থনীতিত যে অৰ্থনৈতিক সমস্যাবোৰ উদ্ভৱ হয় সেই উদ্ভৱ হোৱাৰ কাৰণবোৰ কি কি। ইয়াত আমি তিনিটা কাৰণৰ কথা আলোচনা কৰিছিলোঁ, যে এক নম্বৰটো কৈছিলোঁ যে মানুহৰ অভাৱবোৰ অসীম, মানুহৰ অভাৱবোৰ অসীম হোৱাৰ কাৰণে মানে আনলিমিটেড, হিউমেন ওৱান্টছ আৰ আনলিমিটেড, সেইকাৰণে কি হয় যে এখন দেশৰ অৰ্থনীতিত বিভিন্ন ধৰণৰ অৰ্থনৈতিক সমস্যাৰ উদ্ভৱ হয়। ছেকেণ্ডটো কৈছিলোঁ সীমিত সম্পদ মানে লিমিটেড ৰিচোৰ্চেছ, যে হিউমেন ওৱান্টছবোৰ যিবিলাক ৰিচোৰ্চ বা সম্পদৰ যোগেদি পূৰণ কৰা হয় সেই সম্পদসমূহ কি হয় সীমিত হয়। চ' থাৰ্ডটো আমি কৈছিলোঁ যে সম্পদবোৰ বিকল্প ব্যৱহাৰযোগ্য, মানে এটা সম্পদৰ সলনি আমি আন এটা সম্পদ ব্যৱহাৰ কৰিব পাৰোঁ, চ' সেইটো হৈছে অৰ্থনৈতিক সমস্যাৰ আন এটা কাৰণ। চ' থাৰ্ড কনচেপ্টটো আমি চাইছিলোঁ যে এখন অৰ্থনীতিৰ কেন্দ্ৰীয় সমস্যাবোৰ কি কি। চ' এখন অৰ্থনীতি আমি কেন্দ্ৰীয় সমস্যাবোৰ তিনিটা ভাগত বিভক্ত কৰিব পাৰোঁ। তাৰ প্ৰথমটো হৈছে যে কি উৎপাদন কৰিব আৰু কিমান পৰিমাণৰ উৎপাদন কৰিব, অৰ্থাৎ মানে কেনেকুৱা ধৰণৰ দ্ৰব্যবোৰ উৎপাদন কৰিব, সেইটো হৈছে এখন অৰ্থনীতিৰ প্ৰধান কেন্দ্ৰীয় সমস্যা। আৰু ছেকেণ্ড কেন্দ্ৰীয় সমস্যাটো ক'লোঁ যে দ্ৰব্যবোৰ কেনেকৈ উৎপাদন কৰিব, অৰ্থাৎ দ্ৰব্যবোৰ বেছিকৈ শ্ৰমিকসকল ব্যৱহাৰ কৰি উৎপাদন কৰিব নে বেছিকৈ মেচিন ব্যৱহাৰ কৰি উৎপাদন কৰিব, সেইটো হৈছে এখন অৰ্থনীতিৰ আন এটা কেন্দ্ৰীয় সমস্যা। চ' থাৰ্ড সমস্যাটো আমি ক'লোঁ যে দ্ৰব্যবোৰ কাৰ বাবে উৎপাদন কৰিব, অৰ্থাৎ দ্ৰব্যবোৰ মধ্যবিত্ত শ্ৰেণীৰ বাবে উৎপাদন কৰিব নে উচ্চ শ্ৰেণীৰ বাবে উৎপাদন কৰিব নে নিম্ন শ্ৰেণীৰ বাবে উৎপাদন কৰিব, সেইটো হৈছে এখন অৰ্থনীতিৰ আন এটা কেন্দ্ৰীয় সমস্যা। ইয়াৰ লগতে আমি আৰু দুটামান কনচেপ্ট জানি লোৱাটো উচিত। চ' চাৰি নম্বৰ কনচেপ্ট আমি জানিব লাগিব যে দ্ৰব্য আৰু সেৱা মানে কি, দ্ৰব্য যাক ইংলিছত কোৱা হয় গুডছ, দ্ৰব্য আৰু সেৱা, সেৱাৰ ইংলিছত কোৱা হয় ছাৰ্ভিচ। চ' দ্ৰব্য আৰু সেৱা মানে কি, এই দুটা কেতিয়াবা কেতিয়াবা পাৰ্থক্য হয় এক্সামত। চ' দ্ৰব্য বুলি কোৱাৰ লগে লগে যে
যিবোৰ বস্তুৱে মানুহৰ অভাৱ পূৰণ কৰিব পাৰে বা মানুহক কি দিব পাৰে, ছেটিছফেকশ্যন মানে সন্তুষ্টি দিব পাৰে, তাকে অৰ্থনীতিৰ দ্ৰব্য বুলি কোৱা হয়। মানে দ্ৰব্যবোৰেও মানুহৰ অভাৱবোৰ পূৰণ কৰিব পাৰে, ঠিক সেইদৰে সেৱায়ো মানুহৰ অভাৱবোৰ পূৰণ কৰিব পাৰে। খালি ইয়াৰ মেইন ডিফাৰেঞ্চটো হৈছে দ্ৰব্যবোৰৰ নিৰ্দিষ্ট এটা ৰূপ থাকে বা সেইবোৰ আমি কি কৰি চাব পাৰোঁ, স্পৰ্শ কৰি চাব পাৰোঁ। দ্ৰব্যবোৰ আমি স্পৰ্শ কৰি চাব পাৰোঁ, যেনে ভূমি, চকী, মেজ, ঘৰ, কাপোৰ, খাদ্যবস্তু, এইবিলাক হৈছে দ্ৰব্য। সেইবিলাক আমি কি কৰিব পাৰোঁ, স্পৰ্শ কৰি চাব পাৰোঁ, আৰু সেই দ্ৰব্যসমূহে আমাক কি কৰে, আমাৰ অভাৱবোৰ পূৰণ কৰে। মানে ঠিক সেইদৰে সেৱা, সেৱাই আমাক অভাৱ পূৰণ কৰে, কিন্তু সেই সেৱাবোৰ আমি কি কৰিব নোৱাৰোঁ, স্পৰ্শ কৰি চাব নোৱাৰোঁ, বা মানে কি সেই সেৱাবোৰ আমি চুই চাব নোৱাৰোঁ। উদাহৰণস্বৰূপে যেনে শিক্ষকৰ সেৱা, শিক্ষকসকলে আমাক ছাত্ৰ ছাত্ৰীসকলক কি কৰে, শিক্ষা প্ৰদান কৰে, হয়নে? কিন্তু সেই শিক্ষা প্ৰদান কৰাটো আমি কি কৰিব নোৱাৰোঁ, চুই চাব নোৱাৰোঁ। চ' সেইকাৰণে কোৱা হয় যে সেৱাসমূহ কি হয়, নিৰ্দিষ্ট ৰূপ নাই, কিন্তু সেই সেৱাই আমাক কি কৰিব পাৰে, অভাৱ পূৰণ কৰিব পাৰে বা প্ৰয়োজনীয়তাসমূহ আমাক পূৰণ কৰিব পাৰে। চ' বুজি পালে, দ্ৰব্য আৰু সেৱাৰ মাজৰ পাৰ্থক্যটো বুজি পালা, যে দ্ৰব্যবোৰে মানুহৰ অভাৱ পূৰণ কৰে আৰু সেৱাই মানুহৰ অভাৱ বা প্ৰয়োজনীয়তাসমূহ আমাৰ পূৰণ কৰে। কিন্তু দ্ৰব্যবোৰ আমি কি কৰিব পাৰোঁ, স্পৰ্শ কৰিব পাৰোঁ, কিন্তু সেৱাসমূহ আমি স্পৰ্শ কৰিব নোৱাৰোঁ, হয়নে? চ' এইখনলৈকে বুজি পালা যে এই চাৰিটা কনচেপ্ট আমাৰ ইম্পৰ্টেণ্ট কনচেপ্ট। চ' আমি আন এটা কনচেপ্টলৈ আগবাঢ়ো। 5 নম্বৰ কনচেপ্টটো হৈছে টাইপছ অফ ইকনমিক ছিষ্টেম, মানে অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰকাৰ। চ' আমি 5 নম্বৰ কনচেপ্টটোলৈ আৰম্ভ কৰোঁ, যে টাইপছ অফ ইকনমিক ছিষ্টেম মানে কি, অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰকাৰ, অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰকাৰ। চ' অৰ্থনৈতিক ব্যৱস্থাক আমি 3টা ভাগত বিভক্ত কৰিব পাৰোঁ, অৰ্থনৈতিক ব্যৱস্থা 3 প্ৰকাৰৰ। চ' প্ৰথমটো হৈছে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি, আৰু ছেকেণ্ডটো হৈছে বজাৰ অৰ্থনীতি। তো থাৰ্ডটো হৈছে মিশ্ৰ অৰ্থনীতি। চ' টাইপছ অফ ইকনমিক ছিষ্টেম মানে অৰ্থনৈতিক ব্যৱস্থা আমি 3টা ভাগত বিভক্ত কৰিব পাৰোঁ। প্ৰথমটো হৈছে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি, চ' ছেকেণ্ডটো হৈছে বজাৰ অৰ্থনীতি, আৰু থাৰ্ডটো হৈছে মিশ্ৰ অৰ্থনীতি। চ' কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি মানে কি, চ' আমি এইখন তোমালোকৰ আগতে কৈছিলোঁ যে, আগৰ ভিডিঅ'ত মই কৈছিলোঁ যে আমি অৰ্থনীতিৰ সকলোবোৰ কনচেপ্টৰ যিবিলাক মিনিং লিখিম, বা যেতিয়া আমি মিনিং লিখিম বা সংজ্ঞাটো লিখিম, তেতিয়া আমি মুখস্থ কৰাৰ কোনো প্ৰয়োজন নাই। চ' কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি মানে কি, বা মিনিংটো কি বুলি কোৱাৰ লগে লগে আমি লিখিব লাগিব যে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি হৈছে এটা অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰকাৰ, য'ত কি কৰা হয়, চৰকাৰ বা কেন্দ্ৰীয় কৰ্তৃপক্ষই অৰ্থনীতিৰ আটাইবোৰ কাম কাজ পৰিচালনা কৰে। মানে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি কি হয়, যে আটাইবোৰ কাম কাজ কোনে পৰিচালনা কৰে, চৰকাৰ বা কেন্দ্ৰীয় কৰ্তৃপক্ষই সেই অৰ্থনীতিৰ যিবিলাক কাম কাজ, অৰ্থনীতিৰ কাম কাজ বুলি কোৱাৰ লগে লগে কোনবিলাকক বুজোৱা যায়, যে উৎপাদন, বিতৰণ, উপভোগ আদি বিভিন্ন ধৰণৰ কাম কাজসমূহ অৰ্থনৈতিক কাম কাজ বুলি কোৱা হয়। সেই অৰ্থনৈতিক কাম কাজসমূহ কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতিত কোনে চোৱা চিতা কৰে, চৰকাৰ বা কেন্দ্ৰীয় কৰ্তৃপক্ষই চোৱা চিতা কৰে। ঠিক সেইদৰে আন এটা প্ৰকাৰ হৈছে বজাৰ অৰ্থনীতি। সেই বজাৰ অৰ্থনীতি হৈছে অৰ্থনীতি ব্যৱস্থাৰ আন এক প্ৰকাৰৰ অৰ্থনীতি ব্যৱস্থা, মানে তাত কি হয় যে আটাইবোৰ যিবিলাক অৰ্থনৈতিক কাম কাজ থাকে, সেই অৰ্থনৈতিক কাম কাজবোৰ কাৰ দ্বাৰা পৰিচালিত হয়, যে বজাৰৰ দ্বাৰা পৰিচালিত হয়। ঠিক আছে, বুজি পাইছা? বা আমি এনেকৈ ক'ব পাৰোঁ যে বজাৰ অৰ্থনৈতিক সেই অৰ্থনৈতিক কাম কাজসমূহ দৰ কৌশলৰ দ্বাৰা, মানে কি, বজাৰ খণ্ডৰ দ্বাৰা পৰিচালিত হয়। বুজি পাইছা? এতিয়া থাৰ্ড অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰকাৰটো হৈছে মিশ্ৰ অৰ্থনীতি, ঠিক আছে, যাক আমি ইংলিছত কওঁ মিক্সড ইকনমি বুলি। চ' মিশ্ৰ অৰ্থনীতি বুলি কোৱাৰ লগে লগে যে
মানে কি কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি আৰু বজাৰ অৰ্থনীতিৰ মিলি যিখন অৰ্থনীতিৰ ব্যৱস্থাৰ সৃষ্টি হয় তাকে কি বুলি কোৱা হয়, মিশ্ৰ অৰ্থনীতি বুলি কোৱা হয়। এতিয়া আমাৰ ভাৰতবৰ্ষৰ অৰ্থনীতি ব্যৱস্থাখন হৈছে যে মিশ্ৰ অৰ্থনীতি ব্যৱস্থা। তাত সকলোবোৰ অৰ্থনীতিৰ কাম কাজ চৰকাৰৰ দ্বাৰা পৰিচালিত হয় আৰু ব্যক্তিগত খণ্ডৰ দ্বাৰা পৰিচালিত হয়। মানে মিশ্ৰ অৰ্থনীতি কি হয় যে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি আৰু বজাৰ অৰ্থনীতি দুইখনৰ সংমিশ্ৰণত দুইটা অৰ্থনীতি ব্যৱস্থাৰ সংমিশ্ৰণত যিখন অৰ্থনীতি সৃষ্টি হয় তাকে মিশ্ৰ অৰ্থনীতি ব্যৱস্থা বুলি কোৱা হয়। যে মিশ্ৰ অৰ্থনীতি ব্যৱস্থাৰ উদাহৰণ কি ক'লোঁ যে ইণ্ডিয়া, যে ভাৰতবৰ্ষৰ অৰ্থনীতি ব্যৱস্থাখন হৈছে এখন মিশ্ৰ অৰ্থনীতি ব্যৱস্থা। ঠিক সেইদৰে আমি কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি ব্যৱস্থাৰ আমাৰ উদাহৰণ দিবলৈ হ'লে আমি লিখিব পাৰোঁ যে চাইনা, কিউবা ইত্যাদি দেশবোৰ হৈছে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি ব্যৱস্থা। মানে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি ব্যৱস্থা সেই দেশবোৰত পৰিচালিত হয়। চ' বজাৰ অৰ্থনীতি ব্যৱস্থা আমাৰ উদাহৰণ দিবলৈ আহিলে আমি এনেকৈ লিখিব পাৰোঁ যে জাপান, অষ্ট্ৰেলিয়া, আমেৰিকা ইত্যাদি দেশসমূহত বজাৰ অৰ্থনীতি মানে কি ব্যক্তিগত খণ্ডৰ দ্বাৰা সেই অৰ্থনীতিৰ কাম কাজসমূহ পৰিচালিত হয়। চ' তোমালোকে আজি বুজি পালা যে টাইপ্স অফ ইকনমিক ছিষ্টেম মানে অৰ্থনীতি ব্যৱস্থাৰ প্ৰকাৰ বা কেই প্ৰকাৰৰ অৰ্থনীতি ব্যৱস্থা কেই প্ৰকাৰ আছে। কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি, বজাৰ অৰ্থনীতি আৰু মিশ্ৰ অৰ্থনীতি, মানে অৰ্থনীতি ব্যৱস্থা তিনি প্ৰকাৰ। আমি কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতিক আমি সমাজবাদী অৰ্থনীতি বুলিও ক'ব পাৰোঁ। কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতিক আমি সমাজবাদী অৰ্থনীতি বুলিও ক'ব পাৰোঁ। সমাজবাদী অৰ্থনীতি আৰু বজাৰ অৰ্থনীতিক আমি পুঁজিবাদী অৰ্থনীতি বুলিও ক'ব পাৰোঁ। পুঁজিবাদী অৰ্থনীতি বুলি ক'ব পাৰোঁ। চ' মিশ্ৰ অৰ্থনীতিক আমি কি বুলি ক'ব পাৰোঁ যে সমাজবাদী আৰু পুঁজিবাদী অৰ্থনীতি মিলি যিখন অৰ্থনীতি ব্যৱস্থা গঠিত হয় তাকে আমি কি বুলি মিশ্ৰ অৰ্থনীতি বুলি ক'ব পাৰোঁ। ঠিক আছে, তোমালোকে ইমানখিনি বুজি পাইছা। চ' আমি পাঁচটা কনচেপ্টৰ বিষয়ে আজি আলোচনা কৰিলোঁ। চ' প্ৰথম কনচেপ্টটো আমি ক'লোঁ যে অৰ্থনৈতিক সমস্যা মানে কি, যে অৰ্থনৈতিক সমস্যা মানে কি আমি মিনিংটো কেনেকৈ কৈছিলোঁ যে সম্পদসমূহৰ দুষ্প্ৰাপ্যতাৰ ফলত কোনো এখন দেশৰ অৰ্থব্যৱস্থাত যিবিলাক সমস্যাৰ সৃষ্টি হয় তাকে কি অৰ্থনৈতিক সমস্যা বুলি কোৱা হয়। তাৰপিছত ছেকেণ্ড কনচেপ্টটো আমি ক'লোঁ যে অৰ্থনৈতিক সমস্যাৰ কাৰণ। অৰ্থনৈতিক সমস্যা আমি কাৰণ তিনিটা ক'লোঁ যে মানুহৰ অভাৱবোৰ অসীম, এক নম্বৰ কাৰণটো ক'লোঁ মানুহৰ অভাৱবোৰ অসীম, দুই নম্বৰ ক'লোঁ যে সীমিত সম্পদ, আৰু তিনি নম্বৰটো ক'লোঁ যে সম্পদবোৰৰ বিকল্প ব্যৱহাৰযোগ্য। ঠিক আছে, আমি থাৰ্ড কনচেপ্টটো ক'লোঁ যে এখন অৰ্থনৈতিক কেন্দ্ৰীয় সমস্যাবোৰ কি কি, এইটো ইম্পৰ্টেণ্ট, এইটো একদমত আহি থাকে, সেইটো ভালকৈ চাবা। কেন্দ্ৰীয় সমস্যা আমি তিনিটা ভাগত বিভক্ত কৰিব পাৰোঁ অৰ্থনীতি এখনৰ। প্ৰথমটো হ'ল যে কি উৎপাদন কৰিব আৰু কিমান পৰিমাণৰ উৎপাদন কৰিব। ছেকেণ্ডটো ক'লোঁ যে দ্ৰব্যবোৰ কেনেকৈ উৎপাদন কৰিব। থাৰ্ড সমস্যাটো ক'লোঁ দ্ৰব্যবোৰ কাৰ বাবে উৎপাদন কৰিব। চ' আমি তাৰপিছত দুটা ইম্পৰ্টেণ্ট কনচেপ্ট ক'লোঁ যে দ্ৰব্য আৰু সেৱা মানে কি। দ্ৰব্য আৰু সেৱা মানে আমি কি কৈছিলোঁ যে যিবোৰ বস্তুৱে আমাৰ অভাৱবোৰ পূৰণ কৰিব পাৰে আৰু যাক আমি স্পৰ্শ কৰি চাব পাৰোঁ তাক আমি দ্ৰব্য বুলি কওঁ। ঠিক সেইদৰে যে যিবোৰ বস্তুৱে আমাৰ অভাৱবোৰ পূৰণ কৰিব পাৰোঁ কিন্তু যাক আমি স্পৰ্শ কৰি চাব নোৱাৰোঁ তাক আমি কি বুলি কওঁ, সেৱা বুলি কওঁ। অ'কে, আমি পাঁচ নম্বৰ কনচেপ্টটো চাইছিলোঁ যে টাইপছ অফ ইকনমিক ছিষ্টেম মানে অৰ্থনৈতিক ব্যৱস্থাৰ প্ৰকাৰ। আমি অৰ্থনৈতিক ব্যৱস্থা তিনিটা ভাগত বিভক্ত কৰিলোঁ যে কেন্দ্ৰীয়ভাৱে পৰিকল্পিত অৰ্থনীতি আৰু সমাজবাদী অৰ্থনীতি বা সমাজবাদী অৰ্থনীতি বুলিও কোৱা হয়। আৰু ছেকেণ্ডটো ক'লোঁ যে বজাৰ অৰ্থনীতি বা পুঁজিবাদী অৰ্থনীতি, আৰু থাৰ্ডটো ক'লোঁ মিশ্ৰ অৰ্থনীতি। চ' ষ্টুডেণ্ট, তোমালোকে ইমানখিনি চাগে বুজি পাইছাই। চ' আমি নেক্সট ভিডিঅ'ত আৰু কিছুমান বেলেগ বেলেগ কনচেপ্ট লৈ আলোচনা কৰিম। চ' যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিবা, বন্ধু বান্ধৱীসকললৈ শ্বেয়াৰ কৰিবা, আৰু কিবা নুবুজিলে মোৰ কমেণ্টত সুধিবা। চ' চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো বজাবলৈ নাপাহৰিবা যাতে মই ভিডিঅ'বোৰ আপলোড দিয়াৰ লগে লগে তোমালোকলৈ ন'টিফিকেশ্যনবোৰ গুচি যায়। চ' আজিলৈ মানে।